কিন্তু গুৰুজনাৰ কৃপাত আকৌ সেই ক'ভিডৰ পৰিৱেশ ভাল হ'ল, আমি এতিয়া অধিৱেশন আকৌ আৰম্ভ কৰিব লৈছোঁ এই মাহৰ ফেব্ৰুৱাৰী মাহৰ 25, 26, 27 তাৰিখে আমাৰ মূল অধিৱেশন হ'ব। আৰু 23 তাৰিখৰ পৰা আমি গ্ৰন্থমেলা, যি বাণিজ্যিক মেলা হয় আমাৰ অধিৱেশনৰ ভিতৰত, আমি 23 তাৰিখৰ পৰা আৰম্ভ কৰিম। যিহেতু বহুত দূৰৰ পৰা ব্যক্তিসকল গ্ৰন্থ লৈ আহে বা সেই সময়ত অলপ ভিৰ বেছি হয়, সেইকাৰণে আমি গ্ৰন্থ আৰু বাণিজ্যিক মেলা দুদিনৰ আগৰ পৰা আৰম্ভ কৰিম, 23 তাৰিখৰ পৰা 27 তাৰিখলৈকে। আৰু 25, 26, 27 আমাৰ মূল অধিৱেশন হ'ব, য'ত যি আগৰ ধৰণে পৰিকল্পনা হৈ আছিলে। প্ৰায় এদিনত 4 লাখমান সমাগমটো আমি দেখা যায় বা আনকালিও পাওঁ, যিহেতু পৰিৱেশটো খুব ভাল হ'ব, বতৰ ভাল, বাৰিষা নাথাকিব সেইটো সময়ত। মই আশা কৰোঁ যে মানুহ 3-4 লাখটো হ'বই। আৰু প্ৰায় আমি যি আমাৰ ইয়াত চৌখা হৈছে, প্ৰায় 140টা চৌখা আছে, প্ৰায় একেলগত 4,000 মানুহ ইয়াত ভোজনো কৰিব পাৰিব। তো আমি আশা কৰোঁ যে গোটেই অসমৰ ভকত বৈষ্ণৱ আহিব, আমাক আশীৰ্বাদ কৰিব। আৰু শংকৰমৰ অধিৱেশনৰ যি আমাৰ মনত বেজাৰ আছিল, আমি অলপ দুখ মনেৰে সকলো আছিলোঁ, সকলো উৎসাহ আহিছে আকৌ মানুহৰ মনত আকৌ আৰম্ভ কৰি। ক'ভিডৰ কাৰণে সম্পূৰ্ণবিলাক খোলাকৈ দিছে, আৰু তাৰ লগতে মাজতে যিহেতু আমাৰ কামবিলাক অকণমান স্থবিৰ হৈ গৈছিল, যোৱা 28 তাৰিখৰ পৰা আমি পুনৰ কামসমূহ আৰম্ভ কৰাৰ প্ৰচেষ্টাখিনি কৰা হৈছে। আৰু আমি ভাবোঁ আমাৰ গ্ৰন্থমেলা আমাৰ আগতে আমাৰ 3-দিনীয়া বা 4-দিনীয়া হয়, এবাৰ আমাৰ 5-দিনীয়া কৰাৰ ব্যৱস্থাখিনি কৰা হৈছে। আৰু গ্ৰন্থমেলা আমাৰ 23 তাৰিখৰ পৰা আৰম্ভ হ'ব, আৰু মূল যি কাৰ্যসূচী, সেই কাৰ্যসূচী আমাৰ 25, 26, 27 তাৰিখে অনুষ্ঠিত হ'ব, 5-দিনীয়াকৈ। আৰু ইতিমধ্যে আপোনাভাৱে দেখিছেই যে আমাৰ কামসমূহ আচলতে যিটো সময়ত যেনেদৰে দ্ৰুতগতিত আৰম্ভ হৈছিল, সেই সময়তে যিহেতু ক'ভিড পৰিৱেশৰ বাবে মানে স্থবিৰ হৈ যাবলগীয়া হ'ল, আৰু স্থবিৰ হোৱাৰ পাছতে আকৌ আমাৰ বতৰেও অকণমান বিঘিনি দিলে, আৰু সেইকাৰণে ভকত বান্ধৱ সমস্ত আমাৰ এই কাম কৰিবলৈ অহাত অকণমান মানে পলম হৈছে, যদিও আমি আশাবাদী অদূৰ ভৱিষ্যতে মানে আমাৰ ইয়াত ভকতৰ সমাৱেশ হৈ পূৰ্ণ বা আগতে যেনেদৰে পূৰ্বতে যেনেদৰে আমাৰ অধিৱেশনবিলাক অনুষ্ঠিত হৈছিল, ঠিক তেনেকুৱাকৈ পূৰ্ণ পৰ্যায়তে আমাৰ এই ডিব্ৰুগড় জিলাত অনুষ্ঠিত এই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশনখনি আমাৰ ঠিক তেনেদৰেই হ'ব। আৰু তাৰ কাৰণে আমি ইতিমধ্যে আমাৰ আদৰণি সমিতিয়ে যি যাৱতীয় ব্যৱস্থাখিনি গ্ৰহণ কৰিব লাগে, কায়িকভাৱেই হওক বা মানসিকভাৱেই হওক, আৰ্থিকভাৱেই হওক, এইদৰে আমাৰ সম্পূৰ্ণ প্ৰস্তুতি আমাৰ পূৰ্ণ পৰ্যায়ত চলি আছে। আৰু আমি সমস্ত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি এইখিনি সকলোৰে পৰা আমি সহায় সহযোগিতাখিনি আমি পাইছোঁ।